কুণ্ডলী পকাই উৰি যোৱা চিগাৰেটৰ ধোঁৱাবোৰৰ মাজত বিচাৰি ফুৰোঁ তুমি নামৰ সুবাসজাক। এতিয়া তুমি পিনে আধৰুৱা মোৰ আবেলিৰ হেঁপাহৰ বতাহজাক। এটি মিঠা আলসুৱা শব্দ তুমি য'ত লুকাই আছে অনুৰাগ ভৰা এগৰাকী সতেজ সুৰ। তোমাৰ চকুত চকু থলেই ভৰ শাওনৰ দুপাল পিতা বৰষুণজাকৰ মাজতো বিচাৰি পাওঁ এখন মুক্ত আকাশ আৰু এজাক পচোৱা। হোষ্টেলৰ পশ্চিমীয়া খিৰিকীখনেদি সোমাই অহা আবেলিৰ ৰ'দ ছাতি তুমি অহাৰ জাননী দিয়ে। উত্তাৱল হৈ পৰোঁ কিবা এক অজান আবেগত। তোমাৰ প্ৰিয় নীলা চুৰিদাৰযোৰ পিন্ধি বাৰে বাৰে তাপোনত নিজকে চাওঁ। একোবাৰ লাজতে মৰহি যাওঁ। তোমাৰ চকুত চকু থৈ কথা কোৱাৰ সাহস মোৰ নাই, ধৰা পৰি যোৱাৰ ভয়। কি জানিবা ব্যস্ততাৰ অজুহাত দেখুৱাই তুমি মোৰ পৰা আঁতৰি যোৱা। তুমি মোৰ হাতত ধৰি হাজাৰ বাৰ কৈছা তুমি মোক কিমান ভাল পোৱা। মই মৌন হৈ ৰওঁ। তোমাক কেনেকৈ বুজাম যে আবেগৰ জোৱাৰত মনময়ূৰীয়ে পেখম ধৰি নাচোনৰ মূৰ্ছনা তুলিছে। ঢৌ খেলি যোৱা হাঁহিটোত তুমি তোমাৰ অনুভূতিক ভেঙুচালি কৰাহে দেখা। তোমাক কেনেকৈ বুজাম মোৰ হাঁহিৰ অন্য এক নাম তুমি। ইমান দিনে তুমি মোৰ চকুত মোৰ ভাল পোৱাবোৰ নেদেখিলা। দীঘলকৈ নিশ্বাস এৰি চিগাৰেটত শুহা মাৰো। অভ্যাসবোৰ তোমাৰ আছিল কিন্তু সেইবোৰ এতিয়া মোৰ। তুমি যে কোৱা ৰিলেক্স ফিল কৰোঁ, এতিয়া এইবোৰতেই তোমাক বিচাৰোঁ। তোমাক এবাৰ হ'লেও নকলো আবেলিৰ বতাহজাকৰ সৈতে তুমি আৰু নাহৰজোপা মোৰ সকলোতকৈ প্ৰিয়। হাজাৰজনৰ ভিৰৰ মাজত তুমি নামৰ চিনাকি মুখখনৰ সন্ধানত হাহাকাৰ কৰি উঠে বুকুৰ মাজৰ কণমানি কলিজাটোৱে। তোমাৰ প্ৰেমৰ চক্ৰবেহুত কেতিয়াবাই সোমাই পৰিলোঁ, যুঁজি যুঁজিও ওলাই আহিব পৰা কণমান সুৰুঙা নাই। মোৰ অনুভূতিৰ পৃথিৱীখনক বাদ দি বাস্তৱত যে তুমি মোৰ নহয় কেতিয়াবা মোচৰ খাই উঠে বুকুখন। পৰিস্থিতিৰ চাকনৈয়াত পৰি তুমিও আঁতৰি যাব খুজিলা। মই স্বাৰ্থপৰৰ দৰে তোমাক ধৰি ৰাখিব নোখোজো। তোমাৰ প্ৰতি মোৰ কোনো ধৰণৰ আক্ষেপ নাই, মাত্ৰ এবাৰলৈ উভতি নাচালা। নহ'লে কল্পনাবিলাসী মোৰ মনে তোমাৰ সৈতে আকৌ এবাৰ স্বপ্নৰ কাৰেং সাজিব।